Hello friends, kiki khobor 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 bolle. Aaj apn log notun video ta bolle swagatam janaisu. Aaj mane mur hor mur bike ekhon asile Pulsar. Bike khon mane ki hol apnar Sense Pocket tu mane alop gusi gosile ma hoisu ekdom gute tu goilok ekebare tar pasot banam. Etia dekhisu bike akphale na jay mane ketak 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 mane gute sen pori pori jay. Kebar je mo sen tuli tuli cholaisu kobole baki nai mane aaj bhabisu take sen dal moi bike or mane Sense Pocket tu bodlai longe ekebare. Bodlai lo boli mo ulalu eta ati pori pori moi eta Nasir osole ahilu Nasir ok loi pini eta jam ami bike or Sense Pocket bodla bole. Aru apn log kali kisuman clip lua ase amar Ainulor bike khon ami banabole dealer le goisilu tar ajot burai keneke repeat kori disile thank you to sob amar moi video clip lua ase apn log dekhole chesta korim aru Ainulor bike khon loi aji ahi ase hi ki ki graphics kore sob apn log dekhole chesta korim gorike Nasir mo bike upor bohi ase jabole hajune sen tuli bole hajute hetu ko khali sen tuli bole e bhat manush lagro mat koro ran lo ran lo bhat bhoy lagro toba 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 thara mood kharap kar diya haju sokol khaye oh eta kebar purai kot kebar purai sen apn log dekhuai thakim apn loge amar logot boi thakok bolok তো ফ্রেন্ডস এতিয়া আমি আহি আহি পাই গলো লিলাবাড়ি বিমান বন্দর মানে এয়ারপোর্ট লিলাবাড়ি এয়ারপোর্ট লক্ষীপুরৰ লিলাবাড়ি এয়ারপোর্টটো ওচৰ আমি আছো বৰ্তমান লিলাবাড়ি এয়ারপোর্টটো আপোনাক মই এনেকে দেখুৱাই দিছো হেই টু এইখন ৱাল দেখিছ নহয় এই ৱালখন ইপাৰে আছে লিলাবাড়ি এয়ারপোর্ট গতিকে আপোনালোকে যদি কেতিয়াবা আহে আৰু লক্ষীপুৰৰ পৰা ডাইৰেক্ট সিধা ৰাস্তাত গুচি আহিব লিলাবাড়ি এয়ারপোর্ট পাই যাব গতিকে আমি আগলে গৈ আছো মেইন টিনিয়ালটো আপোনালোক দেখিবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে চাই থাকিব দৃশ্য চাওক লিলাবাড়ি এয়ারপোর্টৰ ওচৰে পাজৰে কিমান এটা ধুনীয়া দৃশ্য চাওক প্ৰাকৃতিক দৃশ্য সাবলা কেনেকুৱা পাইছে আপোনালোকে কমেন্ট কৰি জনাব হেয়া আপোনাৰ ৱালখন এইখন ৱালখন এইপাৰে দেখিছে যে এইটো লিলাবাড়ী এয়াৰপোৰ্ট হয় জুম কৰি অলপ দেখুৱাই দিছোঁ এইটোৱে আহিছে লিলাবাড়ী এয়াৰপোৰ্ট মানে ইয়াৰ দৃশ্যটো বহুত ধুনীয়া প্ৰাকৃতিক পৰিৱেশ ওচৰত গতিকে আমি কালি যে বাইকখন যে চাৰ্ভিচিং কৰি আছিলোঁ বনাই আছিলোঁ যে তাৰ লগৰটো হেলমেটটো চাওক আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট কৰি জনাওক হেলমেটটো কেনেকুৱা পাইছে কমেণ্ট কৰি জনাই দিয়ক আৰু বাইকখন আহিলে চিনেমেটিক শ্বট এটা আপোনালোকে চাই লওক वादे सही दिल से निभाना कदी लंबी रातें सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन जाना कदी परदेसी तेनो जरा जिस গতিকে মই হেলমেটটো পিনি ফিল কৰিম আপোনালোকে মোক কেনেকুৱা লাগে কমেন্ট কৰি জনাই থাকিব আই সোমাই গলো মই হেলমেটৰ ভিতৰত কেনেকুৱা পাইছে কমেন্ট কৰি জনাই দিও হেলমেটটো একদম মুন্ডা সুন্দা সব দেখুৱাই দিছো এতিয়া মই বাইকখন চলাম অকমান হি মোক ভিডিও কৰি দেখাব আপোনালোকে কেনেকুৱা পাই কমেন্ট কৰি জনাই থাকিব চলাই আৰু টেষ্ট 1 টেষ্ট কৰি আছে দেখিব পাইছে দেখিব আপোনালোকে আহি আছে বাইকখন লৈ ধুনীয়া আপোনালোক মজালৈ দেখুৱালো কেনেকুৱা পালে কমেণ্ট কৰি জনাব তো ফ্ৰেণ্ডছ আপোনালোক মই বাইকখন চলাই মজালৈ দেখুৱালো কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু এতিয়া আমি ইয়াৰ পৰা যাবলৈ লৈছোঁ আমাৰ বাইকখন ইখন পালচাৰখনৰ চেইনছ পকেট লগাবলৈ নহ'লে ৰাস্তাত চেইন তুলি তুলি আমাৰ ভাগৰ লাগি যাব গতিকে আপোনালোকে চাই থাকিব হেলমেটটো কেনেকুৱা পালে কমেণ্ট কৰি জনাই দিব লাগিলে ইয়াতকৈ আৰু ভালকৈ হেভিকৈ বনাবহি যদি বেয়া লাগিছে আপোনালোকে জনাই দিব হা থেংক ইউ তো ফ্ৰেণ্ডছ দেখিব পাইছে আমি এতিয়া আহি পাই গলো গেৰেজত গতিকে গেৰেজত বাইকখন লগাই ল'লে এতিয়া চেঞ্জ পকেটটো বদলাব এইজন ওচৰত পাই গলো এইজন দাদাৰ ওচৰত পাই গলো দোকানৰ এড্ৰেছটো আপোনালোকক অকণমান পিছত কৈ আছো বাইকখন বনাই লওক আপোনালোকে চাই থাকিব তো ফ্ৰেণ্ডছ এতিয়া আমি মানে কি হ'ল বাইকখন বনাই গুচি আহিলোঁ বাইকখন বনাই গুচি আহি মানে মোৰ লগৰটোৰ বাইকখন মানে গ্ৰাফিক্স কৰিব দিলোঁ গ্ৰাফিক্স কৰিব দি পিনি মানে তাত থৈ আহিলোঁ থৈ বৰ্তমান আমি মানে বাইকৰ ছিটকেইটা আমি চিলাবলৈ আহিলোঁ গতিকে আপোনাৰ ছিটকেইটা চিলোৱা জেগাডোখৰত মানে কি হ'ল কি কথা কেনেকৈ ধৰণে ছিট চিলালে গতিকে আপোনালোক দেখিবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাওক আৰু কেনেকুৱা পাই কমেণ্ট কৰি জনাব থেংক ইউ তো ফ্ৰেণ্ডছ এতিয়া আমি বাইকখন মানে গ্ৰাফিক্স কৰিবলৈ দি থৈ আহিলোঁ লগৰটোক লগ পালোঁ লগতে বাইকখন গ্ৰাফিক্স কৰিবলৈ আমি কথা বতৰা পাতি দি থৈ আহিলোঁ পইচা পাতি চব মানে মিলা মিলিকৈ আমি দি থৈ আহিলোঁ দি থৈ আহি মানে এতিয়া ছিটকেইটা আমি খুলি লৈ আহিলোঁ ছিটকেইটা দেখিব পাইছে অৱস্থাই নাই ছিটৰ মানে এক্সট্ৰা কভাৰ লৈ আহিছোঁ সেইকেইটা হ'ল এক্সট্ৰা কভাৰ ইয়াত আপোনাৰ ষ্টেবল দি মানে ইয়াত ধুনীয়াকৈ চিলাই দিয়া হ'ব গতিকে তাৰ মানে চিলাই আছে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাকিব তুমি কালিৰে পৰা বাইকখন বনাই বনাই মানে পইচা গৈয়ে আছে গৈয়ে আছে গৈয়ে আছে কেনেকুৱা অনুভৱ অনুভৱটো বিশেষকৈ ভালেই লাগিছে এতিয়া বাইকখনহে ধুনীয়া হ'ব লাগে চালিয়া হ'ব লাগে ঠিক আছে আপোনালোকে অলপ পাছত বাইকৰ নাজাৰা চাব কেনেকুৱা চালিয়া হৈ যাব
এটো এটা মানে ওপৰত ফপৰা আছিলে গতিকে এইটো কভাৰত লগাই ধুনীয়াকৈ ষ্টেবলি চিলাই দিলে কি ইমান ফিনিচিংকৈ চিলাই দিছে চাওক পিছফালে চব ষ্টেবল মৰা গতিকে আপোনালোকৰ যদি কেতিয়াবা এনেকুৱা কাম কৰিব বিচাৰিলে লখিমপুৰ আহিব পাৰে জেগাডোখৰ নাম কি লখিমপুৰ বান্দু গাঁৱতে আছে আপুনি আহি পিনি দাদাজনক চাব পাৰে এই দাদাজনে কাম কৰি আছে ইয়াত সোমাই এনেকুৱা ধৰণৰ কামবিলাক আপোনালোকে কৰিব পাৰে দোকানখনৰ বিষয়ে মানে এড্ৰেছটো দাদাই নিজে কৰিব কোন জেগাত কি হ'ল কথা কৰি দিয়ক লখিমপুৰ বান্দু গাঁও সিভেজ জিলাৰ পৰিষদ এনে কি কি কাম কৰা হয় আপোনাৰ দোকানত গাড়ী অকল চিট বনোৱা হয় চিট বনোৱা হয় ন তো আপোনাৰ দোকানখন চাই লওক এইবিলাক চব চিট কাটিং চাটিং কৰি আছে বাৰু ধুনীয়াকৈ গতিকে আপোনালোকে যদি দৰকাৰ হয় ধুনীয়াকৈ আহি যাব ইয়ালৈ তাৰপে যেতিয়া আপোনালোকে আগদিনাখন ডিলাৰলৈ আমি বাইক বনাবলৈ যোৱা ভিডিঅ'টো আপোনালোকে চাওক কেনেকুৱা পালে কমেণ্ট কৰি জনাব তাৰপাছত আমি আকৌ গ্ৰাফিক্স কৰিবলৈ যোৱা ভিডিঅ'টো আপোনালোকে চাব থেংক ইউ তাৰপৰা যেতিয়া আমি ডিলাৰৰ পৰা বৰ্তমান ওলাই আহিলোঁ ডিলাৰৰ পৰা ওলাই আহি পিনি আমাৰ ডিলাৰত মানে বাইকখনেই বনাবলৈ দি থৈ আহিলোঁ ডিলাৰত মানে এই বাইকখনৰ মানে টেংকিটো অলপ ফুটা আছিলে গতিকে ডিলাৰৰ পৰা আমাক টেংকিটো খুলি পঠিয়াই দিলে কৈছে যে এনেকৈ এনেকৈ যাবি এনেকৈ এনেকৈ আমাৰ নানাজন আছে নানাজনৰ ওচৰতে গৈ পিনি টেংকিটো মানে ৰিপিট কৰিবি গতিকে আমি টেংকিটো ৰিপিট কৰিবলৈ আহিলোঁ ৰিপিট মানে কি টেংকি ফুটাবিলাক মাৰিবলৈ আহিলোঁ গতিকে আমি আপোনালোকক কিদৰে কেনেধৰণে কোনে টেংকি ফুটাবিলাক মাৰিছে গতিকে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আপোনালোকে চাই থাকিব নানাজনে বনাই আছে মানে পূজাটো মাৰি আছে কয়লাৰ দেখিছে নাই কয়লাৰ আজিকালি যিটো দেখিবলৈ নোপোৱা হ'ল মানে মানুহৰ গেছ আহি আহি কয়লাৰ এনেকে দেখিবলৈ নোপোৱা হ'লো মানে চাওক বহুত দিনৰ মূৰত কয়লাৰ দেখিবলৈ পালো গেছ মানুহৰ ঘৰত আহি আহি মানে খৰি চৰি একদম নাইকিয়া হৈ গ'ল নাই খৰি বাহিৰেতো ওলাই আকৌ কয়লাৰটো গতিকে আপোনালোকে চাওক আজি বহুত দিনৰ মূৰত হয়তো বহুতে বহুত দিনৰ মূৰত দেখিবলৈ পাইছে আজি চাওক জুই ওলাব চাব এতিয়া হা কি পকাই আছে এইটো জুই ওলাব চাব এইটো এয়া চাওক কেনেকুৱা টেকনিকত জুই ওলাইছে চাওক তাতে বস্তুটো মানে চিকডাল গৰম কৰিছে গৰম কৰি ইয়াৰ পৰা মানে ৰিপিটটো ইয়াৰ দি লগাইছে তো ফ্ৰেণ্ড আমাৰ বাইক আছে ক'ৰবাত টেংকি আছে ক'ত চাওক আমি টেংকিটো ফুটা চুটা মাৰি মেলি লৈ গৈ আছোঁ গতিকে আপোনালোকে চাই থাকিব ডিলাৰত গৈ এতিয়া বাইকখন বনাবলৈ দিছোঁ কিমান টাইম লাগে বা ৰাতিপুৱাই আহি বহি বহি মানে আমনি লাগি গৈছে গতিকে আপোনালোকে চাই থাকিব আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি থাকিম চাওক ৰাস্তাটো হ'ল এইটোৱেই মানে এইফালেদি সোমাই আহিব লাগিব এইটো এইটো মন্দিৰটো এইটো নেকি মন্দিৰটো দেখিব গৈছে এইটোৱে শনি মন্দিৰ বুলি কয় এই শনি মন্দিৰটো আপোনালোকে ডাইৰেক্ট কোৰ্টৰ ফালৰ পৰা ডাইৰেক্ট টাউনৰ মাজেদি আহিলে আপোনালোকে মানে চি ডি ৰোডৰ পৰা ডাইৰেক্ট টাউনৰ মাজেদি আহিলে সেই মন্দিৰটো দেখা পাব মন্দিৰটো কিনাই দি সোমাই দিব যদি এনেকুৱা কাম কৰিব লাগে সোমাই দিলে আপোনালোকে চাইডত গৈ বুঢ়াটো বহি আছে দেখিবই আপোনালোকে চাওক অৱস্থা নাইকিয়া বাইকখন কি ধুনীয়া কৰি দিলে আগফালে ভাইজাৰটো একদম বৰবাদ হৈ আছিলে ভাইজাৰ লগাই দিলে ধুনীয়াকৈ চাই থাকক টেংকিটো এতিয়া ফুটাটো মাৰি আনিলোঁ টেংকিটো ইয়াতে বহাই বহাই দিব আৰু মজা লাগিব তাৰপাছত আমি বাইকখন লৈ যাম ধুনীয়াকৈ চাই থাকিব এজনে বনাই আছে আমাৰ বাইকখন চাওক আপোনালোকে এজন কেতিয়াবা আপুনি ইয়াম্মা ডিলাৰত আহিলে এজনক দেখি পাব লখিমপুৰ ইয়াম্মা ডিলাৰ দেখিছে আমি লগৰটোক ডিলাৰ মানে গেৰেজত থৈ পিনি আমি এতিয়া এইফালে আহি আছিলোঁ দুটাই মানে গৰম এনেকুৱা উৎপাত গৰম দিছে ক'বলৈ কিনে চকু মেলিব পৰা নাই গতিকে আমি এতিয়া সেই গুল্লা এটা খাই লওঁ বুলি ভাবিছোঁ এই বস্তুটো আপোনাৰ কাৰ কাৰ প্ৰিয় হয় গৰমত কোনে কোনে খাবলৈ মন যায় কমেণ্ট এটা কৰি দিবা কাৰ কাৰ খাবলৈ মন যায় কমেণ্ট এটা কৰি দিবা গতিকে এই বনাই আছে এতিয়া মই খাম আপোনালোকে চাই থাকিব
দেখিব পাইছে বাইকখন আমাৰ এটো গুটে গ্ৰাফিক্স হৈ আছে বৰ্তমান আমি কুমালু আহি পিনি গ্ৰাফিক্সটো কৰি আছে মানে আমনি লাগি গৈছে বহি বহি কি ক'ব এতিয়া লাইনটো গুচি গ'ল মানে কাম কৰিব পৰা নাই গতিকে এই গ্ৰাফিক্সটো কোনে কৰে আৰু গ্ৰাফিক্সটো কি ধৰণে মাৰি আছে ল'ৰাজনক মই দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাকিব গ্ৰাফিক্সটো দেখিছে এটা ছাইড মানে কমপ্লিট হৈ গৈছে ইয়াত গ্ৰীণ কালাৰ মাৰিছে এইফালে ব্লেক হৈছে টেংকিটো গোটেইটো অলৰেডি গোটেইটো ব্লেক হৈ গৈছে দেখিব পাইছে এইফালে মানে কামটো ষ্টাৰ্ট কৰিছিলে লাইনটো গুচি গ'লে এতিয়া কি কৰিব বহি আছে লাইন আহিলে কৰিব পাৰিব যিহেতুকে ল'ৰাটো হৈ গ'ল এজন ল'ৰাই মানে গোটেই গ্ৰাফিক্সখিনি কৰি আছে তোমাৰ মানে এনেই কেনেকুৱা লাগিছে অনুভৱ ভাল লাগিছে না এনেকুৱা বহুত কৰা ন অঁ কাৰোবাক লাগিলে আহিব কৈ দিয়া যাক লাগে লৈ আহিলে হ'ল ফটো ইউটিউবত চাই মেলি দি দিলে মানে যেনেকুৱা মডেল বিচাৰে তেনেকুৱা পালে ফটো ইউটিউবত চাই মেলি গুগলত চাই মেলি মোক দি দিলে মই বনাই ঠিক আছে আহি যাবা দামবিলাক অলপ মিলাই মেলি ল'বা আৰু দাম বাইকাৰ বয়স ইয়াতে সকলো কাম কৰা হয় আপোনালোকে আহিব পাৰে বাইক বনাবলৈ ইয়াৰ অৱস্থা চাওক জুম কৰি দিছোঁ অলপ চাওক অৱস্থা চাওক বহি বহি কি হৈছে তাৰ सजना जी मैनू छड़ के नहीं जाना कदी झूठे वादे सही दिल से निभाना कदी लंबी रातें सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन जाना कदी এখন চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব বহুত টাইম লাগিলে বাইকখন মডিফাই কৰোঁতে কৰোঁতে মানে এইবিলাক গ্ৰাফিক্স চাফিক্স লওঁতে লওঁতে বহুত টাইম লাগিলে গতিকে আপোনালোকক দেখিবলৈ চেষ্টা কৰিলোঁ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব আজি বহি বহি কেনেকুৱা লাগিলে বহি কেনেকুৱা লাগিলে আজি মানে গৰমবোৰ গম পাইছা নাই দিনটো পাংখা নাই একো নাই গৰমত ভিজি গ'লো আৰু আজি বাইকখন মডিফাই কৰি কেনেকুৱা লাগিছে চলাই ভাল লাগিছে বাইকৰ লুক খুব ধুনীয়া নাচিৰ দাম 2.0 হৈ গৈছিলে আজি কি ক'বা তার টুকনি ধরে গেছিল নাচিও টুকনি ধরে গেছিল গতি এটা মানে বাইকখন অল্প বহি ফিল করো দেখিছে এখনে বাইকখন হল সেখন মডিফাইডো করতে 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 রাতে হয়ে গেল আপনাদের চাই থাকিব দেখিছে মানে বাইকখন বহি লোকটো মানে কেনেকুৱা লাগিছে লবলে চেষ্টা করছো মোক মোর লগতে বেক ক্যামেরাতে ভিডিও করে দিব আপনাদের চাই থাকিব লকির সাথ মাঙ্গে গেরো কা রং ভাবে না কিসমত মঞ্জুরি না দে তু হি মন কো ভাবে হ্যাঁ পরদেশে বিনা তেরে শহর কি গলিয়া সুনি হোলি মে রং নহি ঈদি মে ভি চাঁদনি কেনে কো মহিনা ইয়ে মহব্বত ওয়ালা ঝুটা হে হ'ল কি বাইকৰ মানে গ্ৰাফিক্স কৰোঁতে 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 বহুত ৰাতি হৈ গ'ল গতিকে মানে ভিডিঅ' ক্লিপ ইমান ল'বলৈ মানে নহ'ল আৰু বহুত ভাগৰ লাগিলে দিনটো এনেই বহি থাকিলোঁ বেকাৰ মানে কি তাৰ বাইকখন হৈ গ'ল আৰু গতিকে ভিডিঅ' ক্লিপ ইমান ল'বলৈ নহ'ল মানে যিমানখিনি পাৰিলোঁ আপোনালোকক দেখিবলৈ চেষ্টা কৰিলোঁ আৰু বাইকাৰ বয়স এখন লখিমপুৰৰ আপোনাৰ বান্তু গাঁৱত আছে কোনোবাই কেতিয়াবা আপোনাৰ বাইক চাইক এনেকৈ মডিফাই কৰিব হ'লে আহিব পাৰে এখন বাইকাৰ বয়স বুলি আছে আপোনালোকে আহিলে মানে তাত দেখিবই গতিকে ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব মানে কি কি কৰিলোঁ কি কি কৰিলোঁ দিনটো আপোনালোক দেখিবলৈ চেষ্টা কৰিলোঁ মানে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেগতো ক্লিক কৰি দিব আজিলৈ আহিলোঁ আকৌ নতুন ভিডিঅ' এটা হওঁতে আপোনালোকক লগ পাম বাই বাই